মাইক্ৰ'ফাইনেন্স কোম্পানী তথা ক্ষুদ্ৰ বিত্তীয় প্ৰতিষ্ঠানৰ পৰা ঋণ লোৱা বহু সংখ্যক মহিলাক ঋণ ৰেহাই দিব বুলি চৰকাৰে ঘোষণা কৰিছিল যদিও এই পৰ্যন্ত ঘোষণা কাৰ্যকৰী নকৰাৰ লগতে নিতৌ ঋণগ্ৰস্ত মহিলাসকললৈ নটিচ পঠিয়াই ভয় দেখুওৱা বুলি অভিযোগ কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ। মুখ্যমন্ত্ৰীয়ে মহিলাসকলক চূড়ান্ত প্ৰতাৰণা কৰাৰ অভিযোগ তুলি আজি কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা হয় শিৱসাগৰ চহৰত। কৃষক মুক্তি আৰু ছাত্ৰ মুক্তিৰ উদ্যোগত শতাধিক মহিলাই শিৱসাগৰ দৌলমুখ চাৰিআলিৰ পৰা সমদল কৰি আহি ঘেৰাও কৰে শিৱসাগৰ জিলা আয়ুক্ত কাৰ্যালয়। সৰ্বসাধাৰণ দৰিদ্ৰ পৰিয়ালক ঋণ ৰেহাই নকৰি ধনী পৰিয়ালৰ ঋণহে মাফ কৰা বুলি অসুখ প্ৰকাশ কৰে ঋণগ্ৰস্ত মহিলাসকলে। অচিৰেই সকলো ঋণগ্ৰস্ত দৰিদ্ৰ পৰিয়ালৰ মহিলাক ঋণ ৰেহাই নিদিলে প্ৰতিবাদ অধিক ভয়ংকৰ হ'ব বুলি হুংকাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ। শিৱসাগৰ জিলা উপায়ুক্তৰ সন্মুখত আমি ভুক্তভোগী মহিলা মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিম বুলি কৈ যিসকল মুখ্যমন্ত্ৰীয়ে কৈছিল সেইসকল ভুক্তভোগী মহিলাক কিন্তু ঋণ ৰেহাই নিদিলে। তাৰ প্ৰতিবাদত আজি মুখ্যমন্ত্ৰীৰ মিথ্যাচাৰৰ বিৰুদ্ধে আৰু সৰ্বহাৰা মহিলাসকলৰ ঋণ মাফৰ বিৰুদ্ধে আৰু লগতে এই যে মুখ্যমন্ত্ৰীৰ পৰিয়ালে 106 বিঘা মাটি ক্ৰয় কৰিছে, চিলিং আইন উলংঘা কৰিছে, লগতে কৃষকৰ বাবে অহা 10 কোটি টকা ৰাজসাহায্য মুখ্যমন্ত্ৰীৰ পত্নীয়ে যি সংগ্ৰহ কৰিছে বা লাভ কৰিছে তাৰ প্ৰতিবাদত আমি আজি প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহিছোঁ। প্ৰথম কথাটো হ'ল যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনৰ আগত আহি প্ৰতিখন সভাত আহি তেওঁ তেখেতে কৈছিল যে সকলো মহিলাৰ ঋণ মাফ কৰি দিয়া হ'ব, মাফ কৰি দিয়া হ'ব, কিন্তু আজিলৈকে সৰ্বহাৰা মহিলাসকলৰ কিন্তু ঋণ মাফ নকৰিলে। কেৱল মাত্ৰ আভুৱাভাৰী ধনী কেইগৰাকীমান ধনী মানুহক তেওঁলোকে কেইটামান পইচা ৰেহাই দিলে, বাকী কিন্তু সৰ্বহাৰা মহিলাসকলক নিদিলে, যাৰ বাবে সৰ্বহাৰা হোৱা মহিলাসকল আজি তথৈবচ অৱস্থা। আৰু শেহতীয়াকৈ বেংকৰ এই কালেক্টৰসকলে, মাইক্ৰ' ফাইনেন্সৰ এই কালেক্টৰসকলে, বিষয়াসকলে আমাৰ মহিলাসকললৈ কোৰ্টৰ যোগেদি জাননী পঠিয়াইছে যে অতি শীঘ্ৰে সুদে মূলে আপোনালোকে সকলো ঋণ দিব লাগিব। আৰু কালেক্টৰসকলে গৈ আমাৰ সৰ্বহাৰা মহিলাসকলৰ ঘৰত ভয় খুৱাইছে, ভাবুকি খুৱাইছে আৰু আত্মহত্যা কৰাবলৈ বাধ্য কৰাইছে। কাৰ বাবে আজি আত্মহত্যা কৰিবলৈ বাধ্য কৰাইছে? সম্পূৰ্ণৰূপে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইয়াত জগৰীয়া। আৰু আমি স্পষ্ট ভাষাৰে আজি ক'বলৈ আহিছোঁ, মুখ্যমন্ত্ৰী আজি মিথ্যাচাৰ, যদি মিছা কথা তেওঁ যদি নকয়, যদি সঁচা কথা ক'বলৈ আহিছে, গতিকে এই যিসকল মাইক্ৰ' ফাইনেন্সৰ অবৈধভাৱে মাইক্ৰ' ফাইনেন্সৰ ঋণ দিলে মহিলাসকলক, এই ঋণ সম্পূৰ্ণ মাফ কৰিব লাগে। আৰু যিসকল কালেক্টৰ আছে, এই কালেক্টৰসকলে আমাৰ মহিলাসকলক যি ভয় ভাবুকি খুৱাইছে বন্ধ কৰিব লাগে। আৰু তৃতীয় কথাটো হ'ল যে আৰু যিসকলে গৈ পেলাই সুধে মূলে বেংকৰ পৰা এই জাননী পঠাই আছে, এই জাননী যোৱা বন্ধ কৰিব লাগে। আমি জানো এই জাননী কোৰ্টৰ পৰা নাই যোৱা, কোৰ্টৰ দ্বাৰা এজন এডভকেটৰ দ্বাৰা এই জাননী তেওঁলোকে নিক্ষেপ কৰিছে আৰু আমাৰ মহিলাসকলে ভয় খাই পেলাই আত্মহত্যা কৰিবলগীয়া এটা চেষ্টা হৈছে। এইবিলাক বন্ধ কৰিব লাগে আৰু অতি সোনকালে এই মাইক্ৰ' সৰ্বহাৰা মহিলাসকলৰ মাইক্ৰ' ফাইনেন্সৰ ঋণ মুখ্যমন্ত্ৰীয়ে ৰেহাই দিব লাগে। আৰু লগতে এটা কথা কৈছোঁ, এই কৃষকৰ বাবে যি ৰাজসাহায্য আহিছে 10 কোটি টকা, এই 10 কোটি টকা মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকী ভূঞাই কেন্দ্ৰীয় চৰকাৰক ঘূৰাই দিব লাগে। এই টকা কেৱল কৃষকেহে পাব। আৰু যি 106 বিঘা মাটি তেখেতে ক্ৰয় কৰিছে, একেখন পথাৰতে একেখন গাঁৱতে যি 106 বিঘা মাটি তেখেতে ক্ৰয় কৰিছে, সেই 106 বিঘা চিলিং আইন ভংগ কৰিছে। এই চিলিং আইন ভংগ কৰা 106 বিঘা মাটিত সমবায় কৰি পেলাই যিসকল মানুহক উচ্ছেদ কৰিলে, যিসকল মানুহ এতিয়া পথাৰত ৰাস্তাত শুই আছে, যিসকল মানুহে পঢ়িবলৈ পোৱা নাই, খাবলৈ পোৱা নাই, হ'বলৈ পোৱা নাই, সেইসকল মানুহক এই 106 বিঘা মাটি গতাই দিবলৈ দাবী জনাইছোঁ। শিৱসাগৰৰ পৰা ছৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।